আৰু যোৱা দুহেজাৰ একৈছ চনৰ যিটো নিৰ্বাচন আছিলে একৈছ চনত অসম গণ পৰিষদ দলে যিমান চিট পাইছিলে তাতকৈ এবাৰ আমাৰ চিট বাঢ়িব আৰু ইতিমধ্যে আমাৰ অসম গণ পৰিষদ দলৰ সভাপতি কাৰ্যকৰী সভাপতি আমাৰ সাংসদ প্ৰধান বোৱা তেখেত নিৰ্বাচনী সমিতি প্ৰবন্ধক বিজেপি দলৰ গতিকে এইবিলাক আমাৰ মুখ্যমন্ত্ৰীৰ লগতো আলোচনা চলি আছে আৰু ইতিমধ্যে ধেমাজি জিলাত ঊনআশী নম্বৰ শিশুভাগা সমষ্টিটো অসম গণ পৰিষদ দলে দাবী কৰিছে ইয়াত বিজেপি দলেও দাবী কৰিছে তথাপিতো আমাৰ কেন্দ্ৰীয় কমিটিয়ে ডিচিশ্যন কৰিব যে শিশুমঙা সমষ্টিটো পোনপ্ৰথমবাৰৰ বাবে যিহেতু এইবাৰ এটা মানে মুক্ত সমষ্টি হিচাপে এইটো ঘোষণা হৈছে অতদিনে ইয়াত আমাৰ ঢকুৱাখানা ধেমাজি জনাই মাজুলী এইবিলাক সমষ্টি আমাৰ সংৰক্ষিত হৈ আছিলে এছ টিৰ কাৰণে এইবাৰ চিশুমঙাটো মুকলি হ'ল আৰু সেইটো অসম গণ পৰিষদ দলো ইয়াত প্ৰাৰ্থিত্বত ইতিমধ্যে দাবীদা কৰি এইটো আলোচনা মেজুলি ঠেলি দিয়া হৈছে যাতে চেচি বঙা সমষ্টিটো অসম গণব দলৰ হাতলৈ আহে তাৰ কাৰণে কেন্দ্ৰীয় সমিতিয়েও এইটো বিবেচনা হাতত ৰাখিছে চিচিব যেতিয়া আপোনালোকে দলটোৱে ধৰি লওক বিজেপি দলে যাতে দাবীদাৰ কৰি আছে যাতে বিজেপিয়ে টিকেট পায় বা টিকেট দি খেলায় তেতিয়ালৈকে আপোনালোকে অকপৰ হ'ব কি হ'ব পাৰে ইতিমধ্যে আমাৰ অসম গণ পৰিষদৰ বহুকেইটা চিটতো বিজেপিৰ দাবীদা হৈ আছে আৰু বিজেপি এম এল এ থকা বহুকেইটা চিটতো আমাৰ অসম গণ পৰিষদ দল দাবীদা হৈ আছে ইয়াত আমাৰ মিত্ৰতা চূড়ান্ত হ'ব আৰু মিত্ৰতা চূড়ান্ত হোৱাৰ পাছত য'ত যেনেকৈ আমাৰ চিট পৰে তাত আমাৰ মিত্ৰ দল হিচাপে আমি বিজেপি সমৰ্থন দিম আমাক পোৱা চিটকেইটাটো আমাৰ বিজেপিয়ে আমাক সমৰ্থন দিব আৰু নিৰ্বাচনটো ইতিমধ্যে এন ডি এ হিচাপে অনুষ্ঠিত হ'ব বুলি আমাৰ দুইটা দলৰ মুৰববী ঘোষণা কৰিছে সেইমতে হ'ব দে তেখেতৰ আপোনালোকৰ আগৰ পৰা কোনোবাই তেখেতৰ দাবীদাৰ্টিছা লৈছে নাই অসম বনৌঘৰত ইয়াত শিশুমা সমষ্টিত আমাৰ তিনিজন দাবীদা আছে আমাৰ মই নিজেও আছোঁ আমাৰ ওলাম গগৈ আছে পা আছে আমাৰ বিশেষকৈ তিনিজন দাবীদা আছে নামটো ক'লোঁ কৈ দিলোঁ মই আপোনাক এতিয়া আপোনালোকে সাজু কেনেকৈ হৈছে সাজু ইতিমধ্যে আমি নিৰ্বাচনৰ কাৰণে বুলি নহয় আমি গোটেই যোৱা একৈছ চনৰ নিৰ্বাচনৰ পাছত আমি প্ৰতিটো নিৰ্বাচনে আমি খেলি আহিছোঁ আজি এবছৰ আগত আমি পথাৰত নিৰ্বাচন খেলিলোঁ তাৰ আগত আমি দেউৰী নিৰ্বাচন খেলিলোঁ তাৰ চাৰি বছৰ আগত আমি এম এছ চি নিৰ্বাচন খেলিছিলোঁ তাৰ আগত আকৌ আমি মিউনিচিপালি নিৰ্বাচন খেলিছোঁ গতিকে নিৰ্বাচনটো আমাৰ আহি আছোঁ প্ৰতি বছৰৰ মূৰে মূৰে আমাৰ নিৰ্বাচন অনুষ্ঠিত হৈ আছে এতিয়া আমাৰ পৰা আমি সাজু আছোঁ ঠিক আছে ধন্যবাদ